হয় মৰিয়নি অসম নাগালেণ্ড সীমান্তত পুনৰবাৰ নগাৰ সন্ত্ৰাস চলিছে। এই মুহূৰ্তত মই উপস্থিত আছোঁ মৰিয়নি অসম নাগালেণ্ড সীমান্তৱৰ্তী যি নাগাজেংকা অঞ্চল, সেই নাগাজেংকা অঞ্চলত। আৰু এই মুহূৰ্তত মই দেখাবলৈ লৈছোঁ আচলতে নাগাজেংকা অঞ্চলৰ এটা যি পিকনিক স্পট, এটা যি বনভোজস্থলী, সেই বনভোজস্থলীত নগাই নিশা আহি তাণ্ডৱ কৰিছে। আৰু তেওঁলোকে এইদৰে বগৰী গছ, যি আচলতে গছ আছে, বগৰী গছৰ পৰা আৰম্ভ কৰি মধুৰি গছ গছনি কাটি, মূল্যৱান গছ গছনি কাটি তহিলং কৰিছে তেওঁলোকে। আৰু এইখিনিতে এটা কথা আমি ক'ব লাগিব যে এই যি অঞ্চল, এই অঞ্চল আচলতে সম্পূৰ্ণ অসমৰ অঞ্চল, অসমৰ মাটি। আৰু এই অঞ্চলত দীৰ্ঘদিন ধৰি নগাই উপদ্ৰৱ চলাই আহিছে যদিও এইবাৰ কিন্তু এটা চৰম পৰ্যায় পাইছেগৈ। মোৰ পিছফালে সতীৰ্থক দেখাবলৈ অনুৰোধ জনাইছোঁ কিদৰে আচলতে আপোনাৰ প্ৰায় 200 জোপা বগৰী গছ তেওঁলোকে কাটি তহিলং কৰিছে নিশাৰ ভাগত আহি পেলাই। আৰু তেওঁলোকে দীৰ্ঘদিনৰ পৰা দাবী কৰি আহিছে যে এয়া তেওঁলোকৰ জেগা, তেওঁলোকৰ মাটি, কিন্তু প্ৰকৃতাৰ্থত এয়া অসমৰ যি দিছৈ ভেলী সংৰক্ষিত বনাঞ্চল, সেই বনাঞ্চলৰ কাষতে লাগি থকা এয়া অসমৰ মাটি। আৰু বহুদিনৰ পৰাই আচলতে নগাই ইয়াত উপদ্ৰৱ চলি থকাৰ অভিযোগ উত্থাপিত হৈ আহিছে। আৰু আজিৰ পৰা প্ৰায় 6 মাহৰ পূৰ্বেও কিন্তু নগাই ইয়াত অনুৰূপ ধৰণৰ ঘটনা সংঘটিত কৰিবলৈ চেষ্টা কৰিছিল, কিন্তু সৌভাগ্যক্ৰমে সেইদিনা কিন্তু তেনেকুৱা কোনো ধৰণৰ ঘটনা সংঘটিত নহ'ল। কিন্তু আজি বছৰৰ দ্বিতীয়টো দিন, আৰু আজি দেখিবলৈ পাইছোঁ যোৱা নিশা আচলতে নগাই আহি পেলাই ইয়াত উপদ্ৰৱৰ সৃষ্টি কৰিছে। ইয়াত আহি এইদৰে তেওঁলোকে বগৰী গছ, কেইবাজোপাও বগৰী গছ কাটি তহিলং কৰিছে। আৰু ইয়াত এটা যি ঘৰ, গৃহ আচলতে অস্থায়ী গৃহ এটা নিৰ্মাণ কৰিছিল, সেইটো তেওঁলোকে আহি ইয়াত কাটি তহিলং কৰিছে। স্থানীয় লোক আছে, আমি পোনপ্ৰথমে কথা পাতি ল'ম, কি হৈছে কথাটো? এইটো এটা পিকনিক স্পট, এইটো আমি মোৰ জন্মৰ পৰাই মই দেখি আহিছোঁ ইয়াত পিকনিক স্পট। আৰু আমিও ইয়াত পিকনিক খাবলৈ আহোঁ বছৰটোৰ মূৰত, সুখ দুখ ইয়াতে এটা দুখবিলাক পাহৰিবলৈ ইয়াত আহোঁ। আৰু অসমৰ বহুত জেগাৰ মানুহ ইয়ালৈ আহে, কিন্তু দুখৰ বিষয় যে আজি ৰাতিপুৱাই ওচৰ নগাই এইখিনি কাটি তহিলং কৰিলে বুলি আমাক আমাৰ গাঁৱৰ কিছুমান মানুহে আমাক দেখিছে, তেওঁলোকে জনাইছে। খুব দুখ পাইছোঁ যে গছজোপাৰ কিনো দুখ আছিলে যে তেওঁলোকে কাটিব লাগে। যদি নগাই কিমানজোপা গছ কাটিছে? প্ৰায় 100 জোপামান গছ এইবিলাক কাটিছে, পুৰঠ গছ, পুৰঠ, একেবাৰে পুৰঠ গছ। ইয়াৰ বগৰী লৈ ৰাইজে খাই আচাৰ বনায় আৰু খুব ভাল পায়। বগৰী খুব মিঠা, আপোনালোকে খালেও নিজেও গম পাব। কিন্তু দুখৰ বিষয় যে মিঠা জেগা দুখৰ তেওঁলোকে এতিয়া মানে তিতালৈ পৰিণত কৰিবলৈ নগাইখিনি বিচাৰিছে। কিয় বিচাৰিছে নাজানো, তেওঁলোকে যদি ভাবিছে তেওঁলোকৰ জুৰিজেকশ্যন আছে, কিন্তু আছে, তেতিয়াহ'লে এই গছজোপা কাটিব নালাগিছিল। অন্ততঃ গাঁৱৰ মানুহবিলাকৰ লগত এবাৰ আলোচনা কৰাৰ প্ৰয়োজন আছে। আপোনালোক ইয়াৰে মানুহ, আপোনালোকে এটা কথা কওক, অসমৰ মাটি নে এয়া নাগালেণ্ডৰ মাটি? সেই কথাটো ক'ব বিচাৰিছোঁ, যদি তেওঁলোকে ভাবিছে যে তেওঁলোকৰ মাটি যদি তেওঁলোকে হয় বুলি ভাবিছে, এটা পিকনিক খাইছে, পিকনিকৰ খোৱাত কোনো বাধা নাই, গছবিলাক কাটিব নালাগিছিলে, আৰু আমাৰ লগত এবাৰ আলোচনা কৰা তেওঁলোকৰ প্ৰয়োজন আছিলে। এইটো কাৰণেই, কাৰণ ওচৰ চুবুৰীয়া আমি তেওঁলোকৰ লগত খুব ভাল সম্পৰ্ক আছে, ভাতৃত্ববোধ এটা আছে, এই সম্পৰ্ক বজাই তেওঁলোকৰ লগত চলি আছোঁ। তেওঁলোকে এটা কথা চিন্তা কৰাৰ প্ৰয়োজন আছিল। কিন্তু এটা কথা, ইয়াত কোনোদিনো আমি বাধা পোৱা নাছিলোঁ, ইয়াত প্ৰথমবাৰ আমি বাধা পাইছোঁ, খুব দুখ পাইছোঁ। আমি নগা ভাইসকলক আহ্বান জনাইছোঁ যে ইয়াত কোনো বাধা দিব নালাগে, পুনৰবাৰ ইয়াত পিকনিক খোৱাৰ কোনো মানে ব্যৱস্থাটো আনিব লাগে, ঘূৰাই আনিব লাগে। আৰু পঞ্চায়তৰ সভাপতিয়ে যি 7 লাখ টকা খৰচ ব্যয় কৰি এই পিকনিক স্পট বনাইছে, তেওঁকো আহ্বান জনাম যে ওচৰ নগাৰ চৰকাৰৰ লগত কথা পাতি বা মুখ্যমন্ত্ৰীকো জনাই তেওঁলোকে ওচৰ নগাৰ লগত কথা পাতি আৰু এটা পিকনিক খোৱাৰ এটা ভাল পৰিৱেশ গঢ়ি তুলিবলৈ আমাৰ ফালৰ পৰা আহ্বান জনালোঁ। এই বনভোজস্থলীটো কি দিছৈ ভেলী সংৰক্ষিত বনাঞ্চলত আছিল? নিশ্চয়, এয়া ক'লোৱেই মই যে এইটো দিছৈ ভেলী সংৰক্ষিত বনাঞ্চলৰ হয় আৰু এয়া আমাৰ মাটি বুলি আমি জানো। আমি কেতিয়াও ডিছপুট বুলি নকওঁ, ডিছপুট যদি আমাৰ পিছফালে যদি মাটিডোখৰ ডিছপুট বুলি ক'লোঁ আমি অলপ মানিবলৈ আমি কেতিয়াবা ভাবিম, কিন্তু এই কথাটো আমি কেতিয়াও নাভাবিম যে এয়া ডিছপুট লেণ্ড। এয়া কেৱল নাগাজাংগা উদয়পুৰৰ লগত লাগি থকা মাটি হয় আৰু এয়া দিছৈ ভেলী সংৰক্ষিত বনাঞ্চলৰ মাটি হয়। ইয়াত কোনো ধৰণে পিকনিক খোৱাৰ বাধা হ'ব নালাগে, তাৰ কাৰণে কিন্তু ব্যৱস্থা ল'ব চৰকাৰক মই আহ্বান জনালোঁ। নিশ্চিতভাৱে এটা কথা ক'ব লাগিব যে ইয়াত যুগ যুগ ধৰি আছে আচলতে এইদৰে এই স্থানত পিকনিক খাইছে, বনভোজ খাইছে। আৰু এয়া দিছৈ ভেলী সংৰক্ষিত বনাঞ্চলৰ নিজেই কাষতে লাগি আছে, অসমৰ মাটি সম্পূৰ্ণৰূপে, কিন্তু নগাই আহি উপদ্ৰৱ চলাইছে। যোৱা নিশা পূৰ্বতেও এনেকুৱা অনুৰূপ ঘটনা সংঘটিত হৈছে আৰু এই মুহূৰ্তত বন বিভাগৰ লোক আহি উপস্থিত হৈছে। আমাৰ মাজত মৰিয়নি বনাঞ্চলিক বিষয়া আছে, আমি তেখেতৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম। কি ক'ব যিটো ঘটনা সংঘটিত হৈছে? এইটো একচুৱেলি দিছৈ ভেলী ৰিজাৰ্ভ ফৰেষ্ট হয়, চ' আমিতো এতিয়া আহি পেলাই মোক খবৰ দিলে, খবৰ দিয়াৰ পাছত আহিলোঁ। অহাৰ পাছত দেখি পেলোঁ ইয়াতে বগৰী, নিম এনেকুৱা বহুত অলমষ্ট 50+ গছ কাটি দিছে। এইটো এতিয়া মোষ্টলি কোনোবা মিছক্ৰেণ্ট হ'ব, তেওঁ এইটো ইনভেষ্টিগেশ্যন কৰা হ'ব, তাৰপাছত চাম কোনে কাটিছে কি কৰিছে। এয়া নগা দুৰ্বৃত্ত কাৰ্য বুলি সন্দেহ কৰা হৈছে নেকি? হয় হয়, সেইটো হ'ব পাৰে। আৰু ইয়াৰ লোকেল পাব্লিকখিনিও কৈছে মানে কাইলৈ, কাৰণ এনেই 1 তাৰিখ হিচাপত কাইলৈ ইয়াতে পিকনিক এটা এৰেঞ্জ কৰিছিল কোনোবা কোনোবাই, সেইটো এটা চিম্পল পিকনিক হৈছিল আৰু যিহেতু নদীটো ওচৰত আছে, চ' কাইলৈ পিকনিক পাৰ্টি অলমষ্ট 6:30 মানলৈকে আছিল, চ' তেতিয়ালৈকে একো মানে অঘটন হোৱা নাছিল। চ' এইটো মৰ্ণিঙত হোৱা বুলিয়ে কৈছে, আৰ্লি মৰ্ণিং হ'ব পাৰে। এতিয়া আপোনালোকৰ পৰৱৰ্তী পদক্ষেপ কি হ'ব? আমি ইনভেষ্টিগেশ্যন কৰিম।
আৰু মই পুলিচকো কম কেছটো ল'বৰ কাৰণে ইনভেষ্টিগেশ্যনৰ পাছত আমি চাম। নিশ্চিতভাৱে এই মুহূৰ্তত ক'ব লাগিব যে মৰিয়নি অসম নাগালেণ্ড সীমান্তৱৰ্তী যি নাগাজেংকা উদয়পুৰ, সেই উদয়পুৰত এইদৰে এতিয়া নগায়ে সন্ত্ৰাস চলাইছে এক প্ৰকাৰ। কাৰণ যিদৰে এইদৰে দেখিবলৈ পাইছে বগৰী গছ, নিম গছকে ধৰি বহুতো মূল্যৱান গছ তেওঁলোকে কাটি নিশাৰ ভাগত তহিলং কৰিছে। আৰু ইয়াৰ কোনো নতুন কথা নহয়, ইয়াৰ পূৰ্বৰ পৰাও তেওঁলোকে কিন্তু এনেদৰে সন্ত্ৰাস চলাই আহিছে। আৰু এই মুহূৰ্তত ইয়াত স্থানীয় লোক আহি উপস্থিত হৈছে, প্ৰশাসনৰ লোক আহি উপস্থিত হৈছে, লগতে যি বন বিভাগৰ লোক আহি উপস্থিত হৈছে। কিন্তু পৰৱৰ্তী পৰ্যায়ত আচলতে এইসমূহ যি সমস্যা, এই অসম নাগালেণ্ড সমস্যাৰ যি সীমা সমস্যা বা এইদৰে যি নগা দুৰ্বৃত্তৰ যি কৰি থকা এনেকৈ কাৰ্য, এই কাৰ্যৰ আচলতে কি সমাধান ওলাব, সেয়া হ'ব পৰৱৰ্তী সময়ত লক্ষণীয়।